কি কম বন্ধু, বিষাদৰে আৱৰা হৃদয়ত পুনৰ কবিতা লিখিবলৈ লৈছোঁ। অস্ত আকাশৰ জোনৰ পোহৰত উজাগৰে নষ্ট ৰাতি কটাইছোঁ। হিৰে হিৰে বিয়পা গৰম তেজে আন্দোলন কৰিছে হৃদয়ত। চকুৰ পতাই যেন গৰম গৰম অশ্ৰুক বন্ধুত্বৰ নিমন্ত্ৰণ দিছে। নিৰ্ভেজাল মৰমে প্ৰতাৰণাৰ আঘাতত শোকৰ কবিতা হৈ ডায়েৰী পাতত ওলমিছে। দুখৰ বতাহে কবোৱাই যোৱা সময়বোৰে ডাঙৰ ধুমুহাজাকৰ লগত যুদ্ধ কৰিবলৈ শিকালে। সপোনত দেখা অলেখ ৰঙৰ তৰাই মোৰ চকুৰ পতা চুমিলে। সেমেকা পোহৰে মোৰ আন্ধাৰ কোঠালি উজ্বলালে। বুকুৰ গভীৰতাত থকা কণ কণ আশাই সৃষ্টিৰ বীজ সিঁচিলে। হেঁপাহৰ দিগন্তই মোৰ জীৱন সজালে। ক'বলৈ যেন হেজাৰ কথাই আছে বন্ধু, ক'বলৈ যেন হেজাৰ কথাই আছে। লিখি গ'লে কথাবোৰে হয়তো উপন্যাসৰ ৰূপ ল'ব। আজিলৈ থাকক দিয়া। শুনি কেনে পালে বন্ধুসকল? যদি ভাল লাগিল তেনেহ'লে এটা লাইক কৰি দিব আৰু কমেণ্ট বক্সত জনাব। আৰু আপুনি যদি মোৰ চেনেলটোত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বহুত বহুত ধন্যবাদ। আপোনালোকে এনেদৰে মোক মৰম সান্নিধ্য দি যাব বুলি মই আশাবাদী।